অসুস্থ হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা। যথেষ্ট মানসিক হেঁচাত আছে অসমৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীলৈ অলপ মোক দুখ লাগিছে, মই ভাবিছো তেওঁ যথেষ্ট মানসিক হেঁচাত আছে। চিকিৎসাৰ প্ৰয়োজন হিমন্ত বিশ্ব শৰ্মাক। বহুত মানসিক কষ্ট পাইছে, শাৰীৰিক কষ্ট পাইছে। কাইলৈ গৈ GMC-ত অলপ মেডিকেল চেকআপ কৰি লওক। ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী বুলি কোৱাৰ বাবে মানসিক কষ্ট পাইছে হিমন্ত বিশ্ব শৰ্মাই। এই মন্তব্য কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ। নিশ্চয় তেওঁ যে দেশৰ আটাইতকৈ ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী, কাৰণে অলপ ষ্ট্ৰেছত আছে। আৰু অসমত ভাৰত জোৰো ন্যায় যাত্ৰাত ৰাহুল গান্ধীয়ে বডি ডাবল ব্যৱহাৰ কৰিছে বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা মন্তব্যক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। এই সন্দৰ্ভত সাংসদ গৌৰৱ গগৈ এক প্ৰকাৰ ধুই পেলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। গগৈয়ে আগবঢ়ালে কেইবাটাও পৰামৰ্শ। গৌৰৱ গগৈয়ে কালি বিয়লি কয় যে GMCHত গৈ মানসিক চিকিৎসা কৰক মুখ্যমন্ত্ৰীয়ে। তেওঁ হ'ব পাৰে বহুত ষ্ট্ৰেছ, বহুত মানসিক কষ্ট পাইছে, শাৰীৰিক কষ্ট পাইছে। কাইলৈ গৈ GMCHত অলপ মেডিকেল চেকআপ কৰি লওক। সকলোৱে এজন ৰাহুল গান্ধীকে দেখিছে, কিন্তু মুখ্যমন্ত্ৰীয়ে দিনতে দুজন দুজন ৰাহুল গান্ধীক দেখিছে। সেই অসমে এটা ৰাহুল ডাঙৰীয়া দেখা পাইছে, আমাৰ অসমৰ মুখ্যমন্ত্ৰী দুটা ৰাহুল ডাঙৰীয়া দেখা পাইছে। দিনৰ ভাগত তেওঁ দুজন ৰাহুল গান্ধীক দেখা পাইছে। আজি দিনৰ ভাগতে তেওঁ দুটা ৰাহুল গান্ধী ডাঙৰীয়াক দেখা পাইছে। ৰাতি দেখা হ'লে কথা নাছিল। ৰাতি যদি দুটা ৰাহুল গান্ধী ডাঙৰীয়াক দেখিলে হেঁতেন মই বুজিব পাৰোঁ। ৰাতি কেতিয়াবা মানুহে দুটা কিবা খোৱাৰ পিছত দুটা দেখিবলৈ আৰম্ভ কৰে। দিনৰ ভাগতে তেওঁ দুটা ৰাহুল গান্ধী ডাঙৰীয়া দেখিছে। হিমন্ত বিশ্বক মানুহে সামাজিক মাধ্যমত ট্ৰল কৰিছে। কনফাৰেন্সটো মুখ্যমন্ত্ৰীৰ প্ৰেছ কনফাৰেন্স নে এজন কমেডিয়ানৰ প্ৰেছ কনফাৰেন্স মই গম পোৱা নাই। এই মানুহবোৰ চাই একদম ট্ৰল কৰি আছে, ছ'চিয়েল মিডিয়াত একদম ট্ৰল মিম চলি আছে একদম। মুখ্যমন্ত্ৰী আসনখনৰ সন্মানৰ কথা ভাবি হিমন্ত বিশ্ব শৰ্মাই এনেকুৱা মন্তব্য দিয়াটো বন্ধ কৰক। সেইকাৰণে মুখ্যমন্ত্ৰী গাদীটো সন্মান কৰক। এনেধৰণৰ কথাবোৰ লৈ যে ৰাইজে আজি আমি লজ্জিত হৈছোঁ। ইয়াৰ লগতে কংগ্ৰেছ সাংসদগৰাকীয়ে কয়, হয়তো ৰাহুল গান্ধীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দেশৰ আটাইতকৈ ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী বুলি অভিহিত কৰাত এই সত্য কথাটোৱে তেওঁক বৰকৈ মানসিক চাপত পেলাইছে। তেওঁ সোনকালে আৰোগ্য হওক। লগতে সাংসদগৰাকীয়ে কয়, ধুবুৰীত হৈ থকা বহু চিণ্ডিকেটৰ তথ্য প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ গৈছে। যিটো ধুবুৰীত গৈ আৰু চিণ্ডিকেট আমি গম পালোঁ, মহৰ চিণ্ডিকেট, গৰুৰ চিণ্ডিকেট, গোটেই চিণ্ডিকেটৰ ৰিপৰ্ট নিশ্চয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া কাৰ্যালয়লৈ গৈছে, PMOলৈ গৈছে। এয়া লৈ তেওঁ অলপ চিন্তা, অলপ ষ্ট্ৰেছ অনুভৱ কৰিছে। প্ৰধানমন্ত্ৰী মোদীক শংকৰদেৱতকৈও বেছি সন্মান কৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে নিজৰ আচৰণৰ বাবে অসমৰ ৰাইজৰ ওচৰত ক্ষমা খোজা উচিত। কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে যি কষ্ট দিছে তেওঁলোকৰ কাম ব্যৱহাৰৰ জৰিয়তে, সেই তাৰ কাৰণে ক্ষমা বিচাৰে। এয়া ৰাহুল গান্ধীৰ ভাৰতত প্ৰথম ন্যায় যাত্ৰা নহয়, বহু ৰাজ্যত ন্যায় যাত্ৰা হৈ গৈছে। কোনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে এনে আচৰণ কৰা নাছিল। অসমৰ মুখ্যমন্ত্ৰীৰ আচৰণে অসমবাসীক দেশৰ মানচিত্ৰত লজ্জিত কৰিলে। যাত্ৰা বহুত ৰাজ্যত পাৰ হৈ গ'ল, এইটো প্ৰথম ৰাজ্য নহয় য'ত ভাৰত জোৰো ন্যায় যাত্ৰালৈ ৰাহুল গান্ধী ডাঙৰীয়া আহিছে। ইয়াৰ পূৰ্বে কিমান ৰাজ্যত তেওঁ পাৰ কৰি গৈছে, কন্যাকুমাৰীৰ পৰা কাশ্মীৰ যাওঁতে। কিন্তু প্ৰথমবাৰ বাবে এজন ৰাজ্যৰ মুখ্যমন্ত্ৰী ব্যৱহাৰৰ কাৰণে সেইজন ৰাজ্যৰ ৰাইজ লজ্জিত হ'বলৈ হৈছে। আজি মুখ্যমন্ত্ৰীৰ সংবাদমেল এজন কমেডিয়ানৰ সংবাদমেলৰ দৰে হৈছে। আজি প্ৰেছ কনফাৰেন্সটো মুখ্যমন্ত্ৰীৰ প্ৰেছ কনফাৰেন্স নে এজন কমেডিয়ানৰ প্ৰেছ কনফাৰেন্স মই গম পোৱা নাই। আনহাতে প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ ৰমেন বৰঠাকুৰেও ৰাজীৱ ভৱনত অনুষ্ঠিত এক সংবাদমেলত মুখ্যমন্ত্ৰীৰ বক্তব্যৰ কোনো ভিত্তি নাই বুলি মত প্ৰকাশ কৰে। বৰঠাকুৰে কয়, মুখ্যমন্ত্ৰী হ'ল বুলিয়ে যি মন যায় তাকে ক'ব নালাগে, তৰল কথাৰে মুখ্যমন্ত্ৰীয়ে অসমক লঘু কৰিব নালাগে। বোধ হয় ক্ষমতাৰ দিন চমু চাপি আহিছে হিমন্ত বিশ্ব শৰ্মাৰ। ভ্ৰষ্টাচাৰত পোত গৈ চকুত টোপনি নহা হৈছে মুখ্যমন্ত্ৰীগৰাকীৰ। সেয়ে চিন্তাৰে জৰ্জৰিত হৈ এতিয়া এইদৰেই দিনতেই দুই তিনিজন ৰাহুল গান্ধী দেখিবলৈ আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যাৰ বাবে এনেকুৱা নিৰ্লজ্জ আৰু শিশুৰ দৰে মন্তব্য কৰি ৰাইজৰ হাঁহিয়াতৰ পাত্ৰ হৈ পৰিছে কেলেংকাৰীৰ নায়ক ৰূপে অভিহিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা।